Welcome to Study Leads. আজিৰ ভিডিঅ'ত মই আলোচনা কৰিবলৈ গৈ আছোঁ HS ছেকেণ্ড ইয়াৰৰ ইংৰাজীৰ VISTASৰ 7 মাৰ্কৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আনসাৰৰ বিষয়ে। বহুত দিনৰ পৰা ছাত্ৰ-ছাত্ৰীসকল তোমালোকে কমেণ্ট কৰি আমাক সুধি আছা যে VISTAS কিতাপখনৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আনসাৰ দিয়াৰ কাৰণে। সেইকাৰণে তোমালোকৰ অনুৰোধ ক্ৰমে আজি মই VISTASৰ 7 মাৰ্কৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আনসাৰৰ বিষয়ে মই ডিছকাছ কৰিবলৈ গৈ আছোঁ। মই আশা কৰোঁ ভিডিঅ'টো ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ কাৰণে এটা হেল্পফুল ভিডিঅ' হ'ব। সেইকাৰণে তোমালোকে ভিডিঅ'টো স্কিপ নকৰি আৰম্ভণিৰ পৰা শেষলৈকে চাই ধুনীয়াকৈ আনসাৰখিনি তোমালোকৰ নোটছ বুকত লিখি মুখস্থ কৰি ল'বা। মই এই ভিডিঅ'ত মাত্ৰ 3টা আনসাৰৰ বিষয়ে ডিছকাছ কৰিম। তোমালোকৰ নিশ্চয় অৱগত যে তোমালোকৰ VISTASৰ 3টা চেপ্টাৰ আছে। প্ৰথম চেপ্টাৰটোৰ নাম হৈছে অন দ্য ফেচ অফ ইট, পিছৰ চেপ্টাৰটো হৈছে দ্য এনিমি, ইয়াৰ পিছৰ চেপ্টাৰটো হৈছে দ্য মাঘ বিহু। চ' এই 3টা চেপ্টাৰৰ পৰা তোমালোকৰ পৰীক্ষাত 2টা লং কুৱেশ্যন আহিব। এটা কুৱেশ্যনত থাকিব 7 মাৰ্কছ মানে 7 মাৰ্ক। এই 2টা কুৱেশ্যনৰ পৰা তোমালোকে এটা আনসাৰ লিখিব লাগে। চ' এই ভিডিঅ'টোত মই 3টা আনসাৰৰ বিষয়ে ডিছকাছ কৰিম আৰু এই 3টা কুৱেশ্যনৰ পৰা নিশ্চয় তোমালোকৰ পৰীক্ষাত এটা কমন থাকিব। গতিকে তোমালোকে চিন্তিত নহ'বা, মই যি 3টা কুৱেশ্যনৰ আনসাৰৰ বিষয়ে ডিছকাছ কৰিম তোমালোকে ধুনীয়াকৈ তোমালোকৰ নোটছ বুকত লিখি মুখস্থ কৰি ল'বা। আৰু যদি তোমালোকৰ বেলেগ কোনো টপিকৰ ভিডিঅ'ৰ প্ৰয়োজন হয় তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা, সেই টপিকবোৰৰ ভিডিঅ' বনোৱাৰ মই চেষ্টা কৰিম। আৰু যদি আমাৰ ভিডিঅ'বোৰ ভাল লাগে তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীলৈ আমাৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবা। ধন্যবাদ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তেনেহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো HS ছেকেণ্ড ইয়াৰ ইংলিছ VISTAS কমন লং কুৱেশ্যনছ, ইয়াত নম্বৰ থাকিব 7 মাৰ্কছ। চ' প্ৰথমতে মই চেপ্টাৰখিনিৰ নাম আকৌ কৈ আছোঁ, অন দ্য ফেচ অফ ইট, ইয়াৰ পিছত চেপ্টাৰটো হৈছে মাঘ বিহু অৰ মাঘৰ দুমাহী, ইয়াৰ পিছত চেপ্টাৰটো হৈছে দ্য এনিমি। চ' এই 3টা চেপ্টাৰৰ মই অনলি লং কুৱেশ্যন ডিছকাছ কৰি আছোঁ। এই 3টা চেপ্টাৰৰ পৰা মই প্ৰতিটো চেপ্টাৰৰ পৰা এটা লং কুৱেশ্যন, বহুত ইম্পৰ্টেণ্ট লং কুৱেশ্যন, টোটেল 3টা লং কুৱেশ্যন ডিছকাছ কৰিম। আৰু নিশ্চয় ইয়াৰ পৰা পৰীক্ষাত এটা কুৱেশ্যন কমন থাকিবই, তোমালোক চিন্তিত নহ'বা। এইখিনি ধুনীয়াকৈ তোমালোকৰ নোটছ বুকত লিখি শিকি ল'বা, ঠিক আছে। তেনেহ'লে আমি প্ৰথম চেপ্টাৰটো আলোচনা কৰোঁ। চ' প্ৰথম চেপ্টাৰটোৰ নাম হৈছে অন দ্য ফেচ অফ ইট। চ' মই ইয়াতে সামাৰী অলৰেডি মই সামাৰীৰ ভিডিঅ' আপলোড কৰিছোঁ, বা অন দ্য ফেচ অফ ইটৰ যিবোৰ 2 মাৰ্কছৰ কুৱেশ্যনছ, 2 মাৰ্কৰ যিবোৰ কুৱেশ্যন অলৰেডি মই আপলোড কৰিছোঁ। তোমালোকে যদি আমাৰ ভিডিঅ'বোৰ চোৱা নাই ভিডিঅ' লিষ্টত গৈ চেক কৰিব পাৰিবা। অন দ্য ফেচ অফ ইট ইয়াৰ সামাৰীৰ লগতে মই 2 মাৰ্কছৰ কুৱেশ্যন আনচাৰ আপলোড কৰিছোঁ। চ' এই ভিডিঅ'টোত মই মাত্ৰ লং কুৱেশ্যন 7 মাৰ্কছৰ আনচাৰ বিষয়ে ডিছকাছ কৰিম, মানে 7 নম্বৰৰ কুৱেশ্যনবোৰ। চ' ইয়াত প্ৰথম কুৱেশ্যনটো হৈছে অন দ্য ফেচ অফ ইটৰ, though both Mr. Lamb and Derry suffer from a physical disability, their attitude to life is very different. Justify the relevance of this statement with reference to the story on the face of it. Or, what is the bond that unites the two, Mr. Lamb and Derry? How does the old man spare the small boy? Or, compare and contrast the characters of Mr. Lamb and Derry. Or, what are the different ways in which Mr. Lamb tries to change Derry's attitude to life? মানে অন দ্য ফেচ অফ ইট এই চেপ্টাৰটোৰ ইয়াত মই লং কুৱেশ্যনটোৰে 4টা লিখিছোঁ, ঠিক আছে। এই 4টা কুৱেশ্যনৰ আনচাৰ এটাই হ'ব, মানে এই 4টা কুৱেশ্যনৰ মানে চামাৰী অৰ্থ হৈছে যে যদি তোমালোকে চেপ্টাৰটোৰ অৰ্থ বুজি পাইছা মিনিং, ইয়াত কোৱা হৈছে যে মিষ্টাৰ লেম আৰু ডেৰী যিজন ল'ৰা আছে, এই মিষ্টাৰ লম আৰু ডেৰী মানে দুজনৰ কেৰেক্টাৰৰ বিষয়ে লিখিব লাগে, বা মিষ্টাৰ লেমে ডেৰীৰ লাইফটো কেনেদৰে চেঞ্জ কৰিছিল। তোমাৰ নিশ্চয় গম পাইছা যে ডেৰী হৈছে এজন সৰু ল'ৰা আৰু লেম্ব হৈছে এজন বৃদ্ধ মানুহ। মিষ্টাৰ লেম্বৰ এখন ভৰি থিনত আছিল আৰু ডেৰীৰ মানে ফেচৰ এটা ছাইডে এচিডেৰে জ্বলি গৈছিল। আৰু মিষ্টাৰ লেম্বৰ এখন ভৰি যুদ্ধৰ সময়ত মানে হেৰাই গৈছিল, মানে যুদ্ধ জ্বলি গৈছিল। এতিয়া তেওঁ মানে এখন টিনৰ ভৰি লগাই চলি আছে। কিন্তু মিষ্টাৰ লেম্বে তেওঁৰ জীৱনটোত কি কৰিছিল, পজিটিভ থিংকিং কৰিছিল, মানে কোনো নেগেটিভ চিন্তা কৰা নাছিল যে তেওঁৰ ভৰি এখন নাই, তেওঁ এইখন লৈ তেওঁ চিন্তিত নাছিল। এনেকুৱা বহুত মানুহ আছে যে যদি এজন মানুহৰ এখন ভৰি নাথাকে নিশ্চয় মানুহজন চিন্তিত হ'ব যে মই এনেকুৱা হয়তো চিন্তা কৰে যে মই হেণ্ডিকেপ, মোক মানুহে বেয়া পাই আছে। কিন্তু এইখিনিক লৈ মিষ্টাৰ লেম চিন্তিত হোৱা নাছিল। কিন্তু ডেৰীৰ যিটো এখন ফেচৰ এটা অংশ কি হৈছিল, এচিড পৰি জ্বলি গৈছিল। জ্বলাৰ কাৰণে ডেৰীয়ে তেওঁৰ জীৱনটোক বেয়া পাইছিল, ঘৃণা কৰিছিল, তেওঁৰ নিজৰ জীৱনকটো ঘৃণা কৰিছিল, কাৰণ তেওঁৰ এখন ফেচ বেয়া হোৱাৰ কাৰণে
কোনেও তেওঁক মৰম নকৰে মাত্ৰ তেওঁৰ মাকৰ বাহিৰে কোনেও তেওঁক মৰম নকৰে সেইটো কাৰণে ডেৰি কি কৰিছিল ডেৰিয়ে চিন্তিত মানে জীৱনত নেগেটিভ চিন্তা চৰ্চা কৰিছিল যেতিয়া ডেৰিয়ে মিষ্টাৰ লেম্বৰ লগ পাইছিল তেতিয়া মানে মিষ্টাৰ লেম্বে ডেৰিক বহুত কথা শিকাইছিল বহুত এডভাইচ দিছিল যে জীৱনত আমি কেতিয়াও আমি নেগেটিভ চিন্তা কৰিব নালাগে আমি সদায় পজিটিভ চিন্তা কৰিব লাগে যদিও এখন ফেচ জ্বলি গৈছে কিন্তু ইয়াক লৈ চিন্তিত হ'ব নালাগে সো এনেকৈ কথা মানে মিষ্টাৰ লেম্বে ডেৰিক কৈছিল সো এই টোটেল 4টা কুৱেশ্যনৰ মিনিং আনসাৰ এটাই হ'ব সো এতিয়া আমি আনসাৰটো ডিসকাস কৰিম তোমালোকে এই 4টা কুৱেশ্যন ধুনীয়াকৈ লিখি ল'বা আৰু এই 4টা কুৱেশ্যনৰ আনসাৰ এটা হ'ব অন দা ফেস অফ ইথৰ মানে প্ৰায় সকলো কুৱেশ্যনৰ আনসাৰ এইটো হ'ব মই যদি ইয়াত লিখিছো ইয়াত সেইকাৰণে এই কুৱেশ্যনটো হোৱাৰ চান্স বহু বেছি কাৰণ টোটেল তোমালোকৰ 3টা চেপ্টাৰ আছে 3টা চেপ্টাৰৰ অন দা ফেস অফ ইথৰ পৰা যদি কুৱেশ্যন আহে এই 4টা কুৱেশ্যনৰ পৰা তোমালোকৰ পৰীক্ষাত এটা কুৱেশ্যন থাকিব আৰু আনসাৰটো হ'ব এইটো ঠিক আছে আশা কৰোঁ নিশ্চয় তোমালোকে কুৱেশ্যনটো বুজি পাইছা অন দা ফেস অফ ইথৰ এতিয়া আমি আনসাৰটো ডিসকাস কৰোঁ So, Mr. Lamb and Derry are two different persons who have one thing in common. Mr. Lamb আৰু Derry দুজন পৃথক ব্যক্তি কিন্তু দুইজনৰ মাজত এটা কমন আছিল both are physically deformed মানে দুইজন মানুহ মই অলৰেডি কৈছো যে physically deformed আৰু physically handicapped আছিল আৰু the leg of Mr. Lamb was blown off during the war মানে মিষ্টাৰ লেমৰ এখন বডি কি হৈছিল যুদ্ধৰ সময়ত উৰি গৈছিল বা জ্বলি গৈছিল ডেৰিজ ফেচ ৱাজ বাৰ্ন বাই এচিড আৰু ডেৰিৰ এখন ফেচ কি হৈছিল এচিডে জ্বলি গৈছিল one side of his face looked very ugly apart from this they have nothing in common আৰু ডেৰিৰ ফেচৰ এখন এসাইড মানে কি হৈছিল এচিডে জ্বলি গৈছিল সেইকাৰণে ফেচৰ এটা অংশ দেখাত বহুত বেয়া লাগিছিল they have nothing এইখিনিৰ বাহিৰে তেওঁলোকৰ মাজত কোনো কমন নাছিল মানে ঠিক আছে মানে ডেৰিৰ এখন ফেচ এচিডে জ্বলি গৈছিল আৰু লেম্বৰ এখন টিঙৰ বডি আছিল এই দুইটা ইয়াৰ বাহিৰে তেওঁলোকৰ মাজত কোনো কমন নাছিল so Mr. Lamb enjoys company and wants to talk but Derry doesn't want to come in contact with people Mr. Lamb enjoy company Mr. Lamb কি কৰিছিল মানুহৰ লগত এনজয় কৰিছিল মানুহৰ লগত কথা পাতিব বিচাৰে কিন্তু ডেৰিয়ে মানুহৰ মাজত যাব নিবিচাৰে Mr. Lamb is a kind hearted person the kind hearted ব্যক্তি according to him any people can be his friend মানে মিষ্টাৰ লেম্বৰ মতে যিকোনো মানুহ তেওঁৰ বন্ধু হ'ব পাৰে ঠিক আছে ফাৰ্স্ট প্যাৰাগ্ৰাফ the second paragraph when Derry met Mr. Lamb and spent some time in his company his entire perspective changed Mr. Lamb was a person full of life he told Derry to embrace life fully and not to be bothered about what people said about him he advised him to keep his ears shut to what was unpleasant to hear but not to start himself in he doesn't sympathize with Derry in fact he ignores the subject when Derry refers to his burnt face and tells him to stop crying about his face he inspired Derry by keeping busy in spite of telling anything of his teen leg paragraph change kori likhibo lagibo in this way Mr. Lamb teaches Derry how to look at life he makes Derry reflect deeply into his life with self respect and confidence ইয়াৰ অৰ্থ হৈছে যে ডেৰি যেতিয়া মিষ্টাৰ লেম্বৰ লগ পাইছিল তেতিয়া মিষ্টাৰ লেম্বে ডেৰিক বহু কথা শিকাইছিল যে লাইফক আমি পজিটিভ হিচাপে ল'ব লাগে আৰু সেই তেওঁৰ ফেচখনক লৈ চিন্তিত হ'ব নালাগে এতিয়া নেক্সট চেপ্টাৰ হৈছে মাঘ বিহু আৰু মাঘৰ দমাহী এতিয়া নেক্সট চেপ্টাৰটো হৈছে মাঘ বিহু বা মাঘৰ দমাহী তো এই মাঘ বিহু চেপ্টাৰটোত লং কুৱেশ্যন এটাই এইটো হৈছে কাতি বিহু কুৱেশ্যনটো হৈছে কাতি বিহু according to the author cannot be called a festival as such how is Kati Bihu celebrated in Assam or what is the importance of Kati Bihu মানে কাতি বিহুৰ বিষয়ে যদি লিখিবলৈ আহে ইয়াৰ আনসাৰ এইটো হ'ব ইয়াত মানে or what is the importance of Kati Bihu যদি এনেকৈ কুৱেশ্যন আহে বা এই কুৱেশ্যনটো যদি আহে আনসাৰ এটাই হ'ব সো কাতি বিহু নিশ্চয় সকলোৱে আমি জানো যে কাতি বিহু কেতিয়া হেৰি কৰা হয় সো Kati Bihu is answer to চাই লওঁ আমি Kati Bihu is also called Kongali Bihu Kati Bihu কোৱা হয় Kongali Bihu বুলি কোৱা হয় সকলো নিশ্চয় অৱগত it is usually celebrated midway in October and celebration is quite when compared with other Bihu festivals Kati Bihu Kongali Bihu বুলি কোৱা সকলো জানে কাতি বিহুটো অক্টোবৰ মাহত সেলিব্ৰেশন কৰা হয় it is observed on the first calendar day of Kati month in the Assamese calendar মানে কাতি মাহত it is observed on the first calendar day of Kati মানে অসমীয়া কাতি মাহৰ প্ৰথম দিনাখনে কাতি বিহু উদযাপন কৰা হয় the name Kongali
means poor, indicating barns are empty and there is limited availability of food. At this time the year paddy grows in the field and farmer pray to God for a good harvest. মানে কাতি বিহুত মানুহে কি কৰে, খেতিয়কসকলে ভাল শস্যৰ কাৰণে ভগৱানৰ ওচৰলৈ কি কৰে, প্ৰাৰ্থনা কৰে, পূজা কৰে. Goddess Lakshmi is known to bring prosperity at home and she is worshipped by women. মানে লক্ষ্মীক প্ৰাৰ্থনা কৰা হয়, পূজা হয় মহিলাসকলৰ দ্বাৰা. Dyes, calendars or lamps are lighted in the evening and placed at various places including paddy fields. নিশ্চয় সকলো কাতি বিহুৰ সময়ত কি কৰা হয়, চাকি জ্বলোৱা হয়, বন্তি জ্বলোৱা হয়, মানে সেই পেডি ফিল্ডত বা শস্য পথাৰত বা কিছুমান গছৰ তলত. A lamp is also left in front of tulsi plant. তুলসী যিবোৰ গছ আছে, তুলসী গছৰ সন্মুখত কি কৰা হয়, চাকি জ্বলোৱা হয়, সকলো নিজে অৱগত. The lamps is left in a paddy field are kept high on bamboos so that insects fall prey to these lamps, keeping the crops healthy. Lighting lamps on high bamboos also have the superstition belief that starts showing the path of heaven to the spirits of ancestors who have come to give their blessing. So paragraph change kori likhibo lagibo. Kati bihu is the only bihu where cultivators think about practical reality. They are concerned about the rice spelling harvest, since a good harvest will bring prosperity to the home. This bihu has typically more religious values. It entirely revolves offering prayers in various forms. The next chapter is the enemy. The enemy long question is, what was the general's plan to get rid of the American prisoner? Was it existed? What traits of general's character are highlighted in the lesson? So the enemy chapter 2 নিশ্চয় তোমালোকে যদি সামাৰিখিনি বুজি পাইছা, ইয়াত তোমালোকে পাইছা যে দুটা ক্যাৰেক্টাৰ, টোটাল তিনিটা ক্যাৰেক্টাৰ আছে. এজন হৈছে ডক্টৰ সাদাও, ইয়াৰ পিছৰ ক্যাৰেক্টাৰ হৈছে এজন আমেৰিকান সোলজার আৰু এজন হৈছে এজন জেনারেল, জাপানিজ জেনারেল, তিনিজন. ঠিক আছে, মানে ইয়াত হেৰি হৈছিল যে জাপান আৰু আমেৰিকাৰ মাজত যুদ্ধ হৈ আছিল আৰু এজন আমেৰিকান সোলজাৰ কি হৈছিল, আমেৰিকান সোলজাৰ সৈনিক কি হৈছিল, জাপানত মানে আহি গৈছিল. তেতিয়া এজন ডক্টৰ, জাপানিজ ডক্টৰ সাদাওৱে কি কৰিছিল, সেই সোলজাৰ আমেৰিকান সোলজাৰজনক ট্ৰিটমেণ্ট কৰিছিল, চিকিৎসা কৰিছিল. তেতিয়া কি গম পাইছিল যে তেওঁৰ দেশৰ যিজন জেনেৰেল আছিল, সৈন্যবাহিনীৰ যিজন জেনেৰেল থাকে, তেওঁ গম পাইছিল, পোৱাৰ লগে লগে সেই আমেৰিকান সোলজাৰজনক মাৰিব বিচাৰিছিল, ডক্টৰ সাদাওৰ পৰা আনি মাৰিব বিচাৰিছিল. তো এইখিনি আছিল সংক্ষেপ ইয়াৰ চামাৰি. চ' আমি আনচাৰটো চাই লওঁ. ডক্টৰ সাদাও was a famous Japanese surgeon who informed the general about the presence of the American prisoner at his house. The general decided that he would send his personal assistants to kill the prisoner and then remove his body from Sadao's house. However, the general's assistants did not arrive for the next 3 days. The general's plans was not executed. Sadao spent 3 restless nights in waiting for the assistants. Ultimately, he helped the prisoner escape. When Sadao informed the general about the escape of prisoner, the general replied that he was sick and thus forget about the whole affair. He further wanted that Sadao must not inform anybody about this. This showed that the general was highly selfish. He had regard only for his own safety and pride. Also, he did not send Sadao to the battlefield as he needed his services himself. He considered himself more important than the lives of thousands of soldiers. So it was the enemy answer. Summary মানে মই সংক্ষেপে কৈ আছো যে যেতিয়া ডক্টৰ সাদাওৰ ঘৰত সেই আমেৰিকান সোলজাৰজন মানে ৰখা হৈছিল বা ডক্টৰ সাদাও ট্ৰিটমেণ্ট কৰি আছিল, তেতিয়া জাপানিজ যিজন জেনেৰেল আছিল খবৰ পোৱাৰ লগে লগে সেই আমেৰিকান সোলজাৰজনক মাৰিব বিচাৰিছিল. ঠিক আছে, মানে ইয়াত তিনিটা ক্যাৰেক্টাৰ. এজন হৈছে ডক্টৰ সাদাও হৈছে জাপানিজ এজন চিকিৎসক আৰু এজন হৈছে ডক্টৰ জেনেৰেল. তাৰ জেনেৰেল হৈছে জাপানৰ জেনেৰেল আৰু যিজন প্ৰিজনাৰ আছিল সেইজন আছিল আমেৰিকান. সেই আমেৰিকাৰ প্ৰিজনাৰজন কি হৈছিল, সেই জাপানত আহি গৈছিল, আক্ৰান্ত হৈছিল বা তেওঁৰ গুলি লাগিছিল. তেতিয়া সেই জাপানিজ ডক্টৰজনে চিকিৎসা কৰি আছিল. চিকিৎসা কৰাৰ সময়ত যেতিয়া তেওঁ গম পাইছিল যে জেনেৰেলজনক গম পাইছিল, জাপানৰ জেনেৰেলে যেতিয়া গম পাইছিল যে
এজন আমেৰিকান প্ৰিজনক ডক্টৰ সাদাৱে ইয়াক ট্ৰিটমেণ্ট কৰি আছে তেতিয়া জাপানৰ যিজন জেনেৰেল আছিল তেওঁ সেই আমেৰিকান প্ৰিজনাৰজনক মাৰিব বিচাৰিছিল কিন্তু তেওঁ সৰ্বশত মৰা নাছিল সেই মানুহজনক হত্যা কৰা নাছিল তেতিয়া মানুহজনক ডক্টৰ সাদাৱে এজন ডক্টৰ আছিল জাপানৰ ডক্টৰ সাদাৱে ইয়াৰ পৰা এৰি দিছিল আমেৰিকান প্ৰিজনাৰজনক আৰু তেওঁ তেওঁৰ দেশলৈ গুচি গৈছিল কিন্তু এই খবৰটো পোৱাৰ পিছত জেনেৰেলে একো কোৱা নাছিল ডক্টৰজনক কাৰণটো আছিল যে জেনেৰেলৰ সেই ডক্টৰজনৰ প্ৰয়োজন আছিল কাৰণ তেওঁ যদি বেমাৰ হয় কেতিয়াবা সেই ডক্টৰজনে তেওঁক ট্ৰিটমেণ্ট কৰিব লাগে কাৰণ সেই ডক্টৰৰ বাহিৰে কোনেও তেওঁক ট্ৰিটমেণ্ট কৰিব নোৱাৰে তেওঁ ভাবিছিল সেইটো কাৰণে শত্ৰু দেশৰ এজন সৈন্যক এৰি দিয়াৰ পিছতো জেনেৰেলে সেই ডক্টৰজনে একো কোৱা নাছিল বা একো কৰা নাছিল এইখিনি মানে ইয়াৰ পৰা আমি এটা কথা গম পাওঁ যে সেই জেনেৰেলজন এজন চেলফিছ আছিল তেওঁ নিজে নিজৰ কথাই গম পাইছিল যে দেশৰ কাৰণে তেওঁ চিন্তা কৰা নাছিল তেওঁ এজন চেলফিছ আছিল চেলফিছ জেনেৰেল হিচাপে তেওঁৰ এই চৰিত্ৰটো ইয়াত প্ৰকাশ পাইছে আশা কৰোঁ নিশ্চয় বুজি পাইছা আমাৰ এইখিনি চ' ইয়াৰ ডিটেইলছ মই ডিছকাছ কৰিছোঁ চ' এই তিনিটা চেপ্টাৰৰ অলৰেডি ভিডিঅ' মই 2 মাৰ্কছৰ যিবোৰ কুৱেশ্যন হয় এই তিনিটা চেপ্টাৰত 2 মাৰ্কছৰ কুৱেশ্যন অলৰেডি মই আপলোড কৰিছোঁ তোমালোকে ভিজিট কৰি চাব পাৰিবা চ' আশা কৰোঁ নিশ্চয় বুজি পাইছা তোমালোকে এইখিনি বহুত ইম্পৰ্টেণ্ট হয় তোমালোকে মিছ নকৰিবা এই তিনিটা আনচাৰ তোমালোকে যদি শিকি লোৱা নিশ্চয় ইয়াৰ পৰা পৰীক্ষাত কুৱেশ্যন কমন থাকিব ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে আৰু যদি আমাৰ চেনেলটোত নতুন হোৱা বা যদি ভিডিঅ'টো ভাল লাগে বা কমেণ্ট কৰি জনাবা তেতিয়া মই বেলেগ ভিডিঅ' বনোৱাৰ চেষ্টা কৰিম আৰু যদি কিবা টপিক তোমালোকৰ বেলেগ কোনো টপিকৰ ভিডিঅ'ৰ প্ৰয়োজন হয় কমেণ্ট কৰি জনাবা সেইবোৰৰ ভিডিঅ' মই বনোৱাৰ চেষ্টা কৰিম আৰু ইতিমধ্যে কেইটামান ভিডিঅ' মই আপলোড কৰিছোঁ আৰু বহু ভিডিঅ' চেপ্টাৰৰ ভিডিঅ' আছে বা ইংলিছ গ্ৰামাৰৰ ভিডিঅ' আছে তোমালোকে ভিজিট কৰি ভিডিঅ'বোৰ চাব পাৰিবা ইয়াৰ পিছত মই আপলোড কৰি আছোঁ ফেকচুৱেল ডেছক্ৰিপশ্যন মানে তোমালোকে নিশ্চয় গম পাইছা যে ৰিপৰ্ট ৰাইটিঙৰ লগত তাৰ ফেকচুৱেল ডেছক্ৰিপশ্যন তোমালোকে আমাৰ চেনেলটোত চেক কৰি থাকিবা মই 2 দিন মূৰে ভিডিঅ' আপলোড কৰিম তোমালোকে মোৰ চেনেলটোত সন্ধিয়া 7টাৰ পৰা 8টা বজাত ভিডিঅ' পাবা 2 দিন মূৰে চ' আশা কৰোঁ নিশ্চয় তোমালোকে শিকি ল'বা এইখিনি ধন্যবাদ ভিডিঅ' চোৱাৰ কাৰণে থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'